নমস্কাৰ সকলোলৈ। আমাৰ ভূগোলৰ প্ৰথম ভিডিঅ'টোত এখন চিলেবাছ আলোচনা কৰিছিলোঁ আৰু সেই চিলেবাছখন আমি অসমৰ যিখন নতুন APSCৰ চিলেবাছ সেইখনৰ পৰা লৈছিলোঁ। মেইনছৰ যিখন পেপাৰ 6 আপোনালোকে এবাৰ চাব পাৰে। সেইমতে আমি প্ৰথমে অসমৰ জিঅ'গ্ৰাফিৰ ওপৰত ভিত্তি কৰি এই ভিডিঅ'টি প্ৰস্তুত কৰি উলিয়াইছোঁ। আজিৰ ভিডিঅ'টিত আমি অসমৰ পৰিসীমা বা বাউণ্ডেৰীৰ লগত জড়িত থকা তথ্যসমূহ যুগুতাই দিবলৈ চেষ্টা কৰিছোঁ। আমি যিহেতু অসমৰ চাৰিসীমাৰ বিষয়ে আমি জানোৱেই, তথাপিও আমি এবাৰ চাই লওঁ। অসমৰ উত্তৰে আছে ভূটান আৰু অৰুণাচল প্ৰদেশ। এতিয়া ভূটান আৰু অৰুণাচল প্ৰদেশে অসমৰ লগত কিমান এৰিয়া শ্বেয়াৰ কৰি আছে? কিমান কৰিছে? ভূটানে কৰিছে 267 কিলোমিটাৰ আৰু অৰুণাচল প্ৰদেশে কৰিছে 804.1 কিলোমিটাৰ। পূবে আছে অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰ। অৰুণাচল প্ৰদেশ আমি অলৰেডি ক'লোঁ 804.1 কিলোমিটাৰ, নাগালেণ্ডে কৰিছে 512.1 কিলোমিটাৰ আৰু মণিপুৰে কৰিছে 204.1 কিলোমিটাৰ। এতিয়া আমি পশ্চিমলৈ আহোঁ। অসমৰ পশ্চিমফালে আছে ত্ৰিপুৰা আৰু ৱেষ্ট বেংগল। ত্ৰিপুৰাই সকলোতকৈ কম এৰিয়া শ্বেয়াৰ কৰি আছে আৰু সেয়া হৈছে 46.3 কিলোমিটাৰ আৰু ৱেষ্ট বেংগলে কৰিছে 127 কিলোমিটাৰ। দক্ষিণে আছে মিজোৰাম আৰু মেঘালয়। মিজোৰামে কিমান কৰিছে? 164.6 কিলোমিটাৰ আৰু মেঘালয়ে কৰিছে 884.9 কিলোমিটাৰ। এতিয়া আমি জানিলোঁ যে চবতকৈ কম এৰিয়া কোনে শ্বেয়াৰ কৰিছে? ত্ৰিপুৰাই কৰিছে। সকলোতকৈ বেছি এৰিয়া অসমৰ লগত কোনে শ্বেয়াৰ কৰিছে সেয়া আপোনালোকে প্লিজ কমেণ্ট ছেকশ্যনত জনাবচোন। আমি আলোচনা কৰিলোঁ ইণ্টাৰ ষ্টেট বাউণ্ডেৰীবিলাকৰ কথা। এতিয়া ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী কি কি আছে? ভূটান আৰু বাংলাদেশ। ভূটানে কিমান এৰিয়া শ্বেয়াৰ কৰিছে আমি অলৰেডি ক'লোঁ। ভূটানৰ লগত এতিয়া অসমৰ কোনকেইখন জিলাই এৰিয়া শ্বেয়াৰ কৰিছে? অসমৰ মেপখনলৈ আহোঁ। এয়া হৈছে ভূটান। ভূটানৰ লগত এতিয়া চব কোন জিলাই এৰিয়া শ্বেয়াৰ কৰিছে? প্ৰথমে হৈছে এয়া চব কোকৰাঝাৰ, চিৰাং, বাক্সা আৰু ওদালগুৰি হ'ল। এতিয়া আহোঁ আমি বাংলাদেশলৈ। বাংলাদেশে অসমৰ লগত কিমান এৰিয়া শ্বেয়াৰ কৰিছে? 267.5 কিলোমিটাৰ। এতিয়া বাংলাদেশে অসমৰ কোনকেইখন জিলাৰ লগত এৰিয়া শ্বেয়াৰ কৰিছে? অসমৰ মেপখনলৈ আহোঁ। এয়া হৈছে লাষ্টত এয়া চাওক বাংলাদেশ। এয়া বাংলাদেশৰ লগত আমাৰ অসমে প্ৰথমে কৰিছে এয়া হৈছে ধুবুৰী, চাউথ চালমাৰা মানকাছাৰ, এইফালে আহিছে কৰিমগঞ্জ আৰু এয়া হৈছে কাছাৰ। এতিয়া অসমৰ কোনকেইখন জিলাই ইণ্টাৰ ষ্টেট বাউণ্ডেৰীৰ লগত এৰিয়া শ্বেয়াৰ কৰি আছে? এতিয়া অৰুণাচল প্ৰদেশে কৰিছে আমাৰ অসমৰ চৰাইদেউ, ওদালগুৰি, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া আৰু ডিব্ৰুগড়। আপোনালোকে এইসমূহ মনত ৰাখিবলৈ হ'লে নিজৰ ফালৰ পৰা আপোনালোকে নিমনিক্স বনাই ল'ব পাৰে। ফানি ট্ৰিক্স আমি যেনেকৈ আলোচনা কৰিছিলোঁ আমাৰ মাউণ্টেইন পাছেছ যিটো ভিডিঅ', সেই তেনেকৈ আপোনালোকে নিমনিক্স বনাই মনত ৰাখিব পাৰে। নাগালেণ্ডে আমাৰ অসমৰ শিৱসাগৰ, চৰাইদেউ, যোৰহাট, গোলাঘাট আৰু কাৰ্বি আংলঙৰ লগত এৰিয়া শ্বেয়াৰ কৰিছে। মণিপুৰে কৰিছে দুখন জিলাৰ লগত, ডিমা হাছাও আৰু কাছাৰ। মিজোৰামে কৰিছে আমাৰ কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ। মেঘালয়ে কৰিছে ডিমা হাছাও, কাছাৰ, ৱেষ্ট কাৰ্বি আংলং, মৰিগাঁও, কামৰূপ, গোৱালপাৰা, ধুবুৰী আৰু চাউথ চালমাৰা মানকাছাৰ। ৱেষ্ট বেংগলে এখনৰ লগত কৰিছে কোকৰাঝাৰ আৰু ত্ৰিপুৰাই কৰিছে কৰিমগঞ্জৰ লগত। এতিয়া ওপৰৰ যিসমূহ তথ্য আমি আলোচনা কৰিলোঁ অসমৰ বাউণ্ডেৰীৰ বিষয়ে, সেইসমূহৰ ওপৰত ভিত্তি কৰি আমি কিছুমান ইম্পৰ্টেণ্ট নোটছ বাছি উলিয়াইছোঁ আৰু সেইসমূহ হৈছে, প্ৰথমটো হৈছে স্মলেষ্ট বাউণ্ডেৰী ষ্টেট, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে ত্ৰিপুৰা। লংগেষ্ট বাউণ্ডেৰী ষ্টেট হৈছে আমাৰ মেঘালয়। জিঅ'গ্ৰাফিকেল লোকেশ্যন, এতিয়া আমি প্ৰথম ভিডিঅ'টোত আমি লেটিটিউড আৰু লংগিটিউডৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। লেটিটিউড লংগিটিউডনো কেনেকৈ চায় সেয়া আমি ভালকৈ আলোচনা কৰিছোঁ। সেইকাৰণে আমাৰ অসমৰ এতিয়া অসমখনৰ জিঅ'গ্ৰাফিকেল লোকেশ্যনটো কি? 24° 09' নৰ্থ টু 27° 58' নৰ্থ লেটিটিউড আৰু 89° 42' ইষ্ট টু 96° 01' ইষ্ট লংগিটিউড। টোটেল এৰিয়া কিমান? 78,438 বৰ্গ কিলোমিটাৰ।
টোটেল রুরেল এরিয়া হয়েছে আমার শতকরা হিসাবত হব আমার 98.4%, টোটেল ডিস্ট্রিক্ট আছে 33টা, সাব ডিভিজন আছে আমার 80, ডেভেলপমেন্ট ডেভেলপমেন্ট ব্লকস কিমান আছে আমার 219, গাঁও পঞ্চায়েত আছে 2202টা, পপুলেশন অফ আসাম কিমান 312.05 লাখ, টাউনস আছে 214 আর ভিলেজ আছে আমার 26,395। আপনালোক এই ভিডিওটির নিশ্চয় উপকৃত হয়েছে। অহা যে আমার নেক্সট ভিডিও তাত আমি আমার ভিডিওগ্রাফি অফ আসামর বিষয়ে আলোচনা করিম। আজিলৈ আহো, ধন্যবাদ।